নমস্কাৰ, মই গোলাঘাট ডিস্ট্ৰিক্ট লুৰকিহাট হাৰগাঁৱৰ জেএনআৰসিত এসএম বিভাগ হিচাপে কাম কৰি আছো। মোৰ নাম ৰুনা লাইলা। মই স্বাস্থ্য মিত্ৰৰ লগত জড়িত হৈ যথেষ্টখিনি স্বাৱলম্বী হৈছো, ঘৰুৱা হিচাপেও আৰ্থিক হিচাপেও। হাত বাৰে বাৰে যে ঘনাই হাত ধুব লাগে সেই কথাটো আমি ৰাইজৰ মাজত জনাইছো। আৰু লগতে এনে ধৰণৰ পেশেন্ট আছে, ৰোগী আছে, তেওঁলোক গুৱাহাটীলৈ আহিব নোৱাৰে, গুৱাহাটী বুলিয়ে ভয় খায়। আজি জেএনআৰসি যোগেদি তেনেধৰণৰ ৰোগীক আমি স্বাস্থ্য মিত্ৰই বিনামূলীয়া বাছত আনি গুৱাহাটীত চিকিৎসা প্ৰদান কৰিছোঁ। আৰু লগতে এই প্ৰদান ৰাইজৰ সহায়ো হৈছে, আৰু লগতে মই আৰ্থিকভাৱে স্বাৱলম্বী হ'ব পাৰিছোঁ, মোৰ ঘৰৰ ল'ৰা ছোৱালীকেইটাক অলপ আগবঢ়াই নিব পাৰিছোঁ। আহক, অটল অমৃত যদি লগত আছে, অটল অমৃত আয়ুষ্মান কাৰ্ডে যথেষ্টখিনি সহায় কৰিছে। জেএনআৰচিৰ তৰফৰ পৰা স্বাস্থ্য মিত্ৰ হিচাপে আমি যিখিনি সহায় কৰিব লাগে ঘৰত গৈও সহায় কৰিম। টেলিহেল্থৰো ব্যৱস্থা আছে, আপুনি ডক্টৰৰ লগত মোবাইলতো কথা পাতিব পাৰে। তেনেধৰণৰ বহুত ধৰণৰ সুবিধা আছে।